এটি সৰু অথচ নিভাজ ৰঙৰ মাটিৰ কবিতা অলপ অলপ শব্দৰ কপাহীয়া মূলমূল দৰদিহিয়া গোন্ধোৱা মাটিৰ কবিতা এয়া যে সপোন বৰণীয়া নিতুল নিপুণ অন্তৰ বুলিয়া গাঁৱৰ ইমূৰ সিমূৰৰ অগৰু গোন্ধোৱা মাটি বৰণীয়া কবিতা এয়া মাটি বৰণীয়া কবিতা কবিতাৰ স্ৰষ্টা কবি ছাইফুল হুছেইন বৰা অতিকৈ প্ৰিয় মোৰ মাটিৰ এই কবিজন শব্দৰ খনিজতেই যেন সদায় জোৰাই মন এপ্ৰিল 2003 বৰ্ষতেই কাব্য সাহিত্য অনুৰণপূৰ্ণ মনীষা নামৰ বাৰ্তালোচনীতেই প্ৰথম প্ৰকাশিত কবিতাটি এতিয়া মোৰ কণ্ঠই আবৃত্তিৰ সোৱাদ বুটলিছোঁ প্ৰতিখন কাব্য সাহিত্যানুৰাগী হিয়াৰে আশীৰ্বাদ বিচাৰিছোঁ কবিতাৰ শিৰোনাম অগৰু নগৰী নাহৰণী নাহৰৰ ৰাখি ৰাখি ফুল হালি জালি এই মোৰ কলিজাৰ আপোন হাঁচি জোপাৰো পাতৰ ভৰত সুবাসিত সপোন মিলি মিলি ইয়াতেই হৈছেহি এটি মিঠা সুৰ শুৱনি নাহৰণী অ মোৰ বুকুৰ বাখৰুৱা স্নেহৰ গোন্ধে আমোল মলোৱা পথাৰে সমাৰে আলি পদূলিৰে প্ৰীতিৰে চহোৱা আলফুল সুবাসৰ খিতাপে জহোৱা অ মোৰ তেজৰ টোপালে টোপালে শৰীৰত বৈ ৰোৱা নাহৰ আৰু সাঁচি পাতে খিলি খিলি কৰা একেলগে মিলি আশাৰে উজান ধৰা উপজা উমলা মৰমী ঠাই মোৰ নাহৰণী গাঁওখন যে মালিকৰ গোন্ধতেই আমোলমোল গাঁওখন মালিকৰ গোন্ধতেই আমোলমোল ৰেকিবুদ্দিনৰ গোন্ধ যেন চেনি চম্পা ফুল অসমীয়াই সাহিত্যৰ বুটা বচা গল্প সম্ৰাজ্যে তেওঁ অগ্ৰণী শব্দ ফুল বাচোতা মহামান্য সৈয়দ আব্দুল মালিক চাহেব সমগ্ৰই সেয়াই জানোতা আৰু যে কোন কাহানীৰে খৌ আজানদেউ চাহেবৰ সেই আপুৰুগীয়া জিকিৰৰে কোনতে খুৱগিল ৰেকিবৰ সাধনাত আগৰৰ তেজতেই সুবাস মহামিলনৰে কৰিংপুতা জোনাকত চোতালতে বহিম আহিবানে তুমি আমাৰ নাহৰণীলে কৰিংপুতা জোনাকত চোতালতে বহিম আইতা ককা দিনৰ মধু জোন সুঁৱৰিম অগৰু গোন্ধোৱা সাধু কথা শুনিবলে আহিবানে আমাৰ নাহৰণীলে আজানৰ মধু জংকাৰে মুখৰিত হয় নিতৌ পুৱা গধূলি সন্ধ্যা দবা শংখ কাহ শংখ ধ্বনিত ভাহি আহে খৌৱা সিখন গাঁৱৰ ৰিণিকি দূৰণিৰ বতাহত উৰি ফুৰে সৌ দীঘল ৰেলৰ কীৰ্তি পথাৰতে হালে জালে ৰ'দ হালধীয়া ধাননি উগুৰু গোন্ধোৱা পুৱা আৰু আবেলি সুমধুৰ জিকিৰ আৰু জাৰি ভাহি আহে ৰিণিকি কেঁচা মাটিৰ গোন্ধ এটাই হৃদয়ত সুগন্ধি জগাই তোলেহি এইখনেই অগৰুবাৰী নাহৰণী এইখনেই অগৰু নগৰী নাহৰণী সাঁচি কাঠেৰে হিয়া দিয়া নিয়া নাহৰণীবাসীৰ সহজ সৰল জীৱনশৈলী মোৰ সপোনৰ নাহৰণী আমাৰ ভৰসাৰ নাহৰণী অগৰুৰ গোন্ধে পুৱা কি গধূলি আটাইৰে ঘৰৰ চাৰি চুকে কোণে মলমলাই যোৱা নাহৰণী